মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ কাৰণেটি গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ এই ভিডিঅ'টি কেৱল মাত্ৰ নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ দ্বাৰা অসম মাধ্যমিক শিক্ষা পৰিষদ চমুকৈ চেৱাই যিটো চিলেবাছ গোহণা কৰে ক্লাছ নাইন টেনৰ কাৰণে কোনটো মাহত কি পঢ়াব লাগিব আৰু সেই অনুপাতে কোনটো পৰীক্ষাত কি চিলেবাছ থাকিব ধৰি লওক ফাৰ্ষ্ট ইউনিটত কোনখিনি থাকিব ছেকেণ্ড ইউনিটত কোনখিনি থাকিব থাৰ্ড ফ'ৰ্থ এনুৱেল এইবিলাকত কোনটো পৰীক্ষাত কিমানখিনি থাকিব সেইটোৰ ওপৰত চিলেবাছৰ ওপৰত গতিকে তোমালোক সকলোৱে ভিডিঅ'টো শেষলৈ চাবা একাডেমিক কেলেণ্ডাৰ বুলি কোৱা হয় ইয়াক একাডেমিক কেলেণ্ডাৰটো আজি আমি আলোচনা কৰোঁ ব'লা ইয়াত তোমালোকক এটা ন'টিফিকেশ্যন দিয়া হৈছে নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে কোনটো পৰীক্ষাত তোমালোকে কি ধৰণে লিখিব লাগিব গতিকে সেই এক এই ন'টিছবিলাক ন'টিফিকেশ্যনত তোমালোকক কি কি গাইড দি দিয়া হৈছে তোমালোকে চাই ল'ব লাগিব তোমালোকে পঢ়ি ল'বা মই ভিডিঅ'টোত দি দিছোঁ তোমালোকে পজ কৰি পঢ়ি ল'বা উদাহৰণস্বৰূপ ধৰি লোৱা এই যে এটা দিছে ইন দ্য সাবজেক্ট সশিয়াল সায়েন্স দ্য প্যাটার্ন অফ কুয়েশন উইল অলসো বি কনসেপ্ট বেসড এজ পার গাইডলাইন্স অফ এন ই পি টু থাউজেন্ড টুয়েন্টি দ্য কুয়েনস উইল বি বেসড অন দ্য লার্নিং আউটকামস অফ দ্য সাবজেক্টস এম সি কিউ কুয়েশন যে তোমাল হয় নবম দশম শ্রেণীর সেই এম সি কিউ কুয়েশনের বিষয়ে কোয়া হয়েছে ইয়াত কেটামান ইনস্ট্রাকশন দিয়ে দিয়া হয়েছে তোমালকে পড়ি লবা ইয়াতো কিছুমান বিহে পিহে জাননী দিয়া আছে জেনেৰেল ইনষ্ট্ৰাকশ্যন কিছুমান দিয়া আছে সেই ইনষ্ট্ৰাকশ্যনবিলাক তোমালোকে চাব পাৰিবা থিয়ৰীত কিমান থাকিব প্ৰেক্টিকেলত কিমান থাকিব এই আটাইখিনি তোমালোকৰ বিষয়ে ইয়াত দি দিয়া হৈছে হাফ ইয়াৰ্লি এক্সামৰ পৰা কিমানখিনি এনুৱেল এক্সামত থাকিব মানে গোটেই কিতাপৰ পৰা নৱম আৰু দশম শ্ৰেণীৰ গোটেইখিনি কথা ইয়াত আলোচনা কৰি দিয়া হৈছে ইয়াত বেলেগ বেলেগ পৰীক্ষাৰ বেলেগ বেলেগ বিষয় সম্বন্ধীয় কথাবিলাক আলোচনা কৰি দিয়া হৈছে আৰু সেই বিষয়বিলাক তোমালোকে পৰাপক্ষত চাবা নোৱাৰ নাচালেও তোমালোকৰ কোনো কতি নাই ছাৰ বাইদেউসকলে এইটো মানিয়েই তোমালোকক ক্লাছ কৰাব ফিল্ড ষ্টাডিৰ ওপৰত একাডেমিক কেলেণ্ডাৰ ফৰ দ্য ইয়াৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভত ইয়াত তোমালোকক কোনবিলাক অবজাৰ অবজাৰ্ভেঞ্চ ডেজ আছে সেই অবজাৰভেঞ্চ ডেজবিলাক ইয়াত দি দিয়া হৈছে মানে উদযাপন কৰিবলগীয়া বিদ্যালয়ত কোনবিলাক ডেজ উদযাপন কৰিব লাগিব ইয়াত দি দিয়া হৈছে এইবিলাক তোমালোকে জানিব লাগে এইবিলাকৰ ওপৰত আগলৈ তোমালোকৰ হয়তো কেতিয়াবা ক'ৰবাত কামত লাগি যাব গতিকে তোমালোকে এই ডেটবিলাক চাবা তাৰপিছত ইয়াত তোমালোকক বিভিন্ন ধৰণৰ বিষয়বিলাক দিয়া হৈছে বিভিন্ন সংজ্ঞাবিলাক দিয়া হৈছে ৰুটিনবিলাকৰ বিষয়ে আলোচনা কৰি হৈছে এইটো তোমালোকৰ কাৰণে প্ৰয়োজন নহয় টিচাৰসকলৰ কাৰণে প্ৰয়োজন গতিকে এই টেবুলবিলাক টিচাৰসকলে চাব তাৰপিছত তোমালোকৰ মান্থ আৰম্ভ হৈ গ'ল এপ্ৰিল মাহৰ পৰা এতিয়া নৱম আৰু দহম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে এপ্ৰিল মাহত কি কি পঢ়িব লাগিব বা ছাৰ বাইদেউসকলে কি কি পঢ়াব লাগিব এইটো একাডেমিক কেলেণ্ডাৰ টিচাৰ আৰু ষ্টুডেণ্ট সকলোৰে কাৰণে বাধ্যতামূলক এতিয়া এইফালে নৱম শ্ৰেণীৰ দি আছে এইফালে দহম শ্ৰেণীৰ দি আছে আৰু আটাইকেইটা ছাবজেক্টৰ ওপৰত দি আছে এনেকুৱা নহয় যে এটা এটা ছাবজেক্টৰ দি আছে মই আজি তোমালোকক একাডেমিক কেলেণ্ডাৰটো দি দিছোঁ প্ৰতিটো মাহৰ সৈতে কিন্তু নেক্সট তোমালোকৰ কোনটো ছাবজেক্টৰ পৰা কিমানখিনি আহিব ফাৰ্ষ্ট ইউনিটত ছেকেণ্ড ইউনিটত এটা এটা ছাবজেক্টৰ ওপৰত আলোচনা কৰিম নাইন ধৰি লোৱা এদিনাখন আছামিছ নাইন আৰু টেনৰ আলোচনা কৰিম আৰু এটা ভিডিঅ'ত বেংগলী নাইন আৰু টেনৰ আলোচনা কৰিম এটাত হিন্দী নাইন আৰু টেনৰ আলোচনা কৰিম এনেকুৱাকে আলোচনা কৰি দিম তোমালোকৰ প্ৰব্লেম নহয় এতিয়া তোমালোকে এইটো চাই ল'বা আৰু ভিডিঅ'টো চোৱাৰ পিছত শেহলৈ যিসকলে চাই আছা বা এতিয়ালৈকে চাই আছা তোমালোকৰ যদি পি ডি এফ লাগে এই একাডেমিক কেলেণ্ডাৰখনৰ তেতিয়ালৈকে তোমালোকে কমেণ্ট কৰিবা মই তোমালোকক পি ডি এফক যোগান ধৰিম তাৰপিছত মে' মাহত তোমালোকে কি কি পঢ়িব লাগিব উদাহৰণস্বৰূপ যদি আমি ক'বলৈ যাওঁ ক্লাছ নাইনৰ ইংলিছত পঢ়িব লাগিব দ্য চাউণ্ড অফ মিউজিক দ্য ৰোড নট টেকেন কুৱেশ্যন পেটাৰ্ণ স্প'কেন ইংলিছ আৰু টেনত পঢ়িব লাগিব নেলচন মেণ্ডেলা আমাণ্ডা ডিটাৰমিনাৰ্ছ লেটাৰ ৰাইটিং স্প'কেন ইংলিছ এই এনেকৈ তোমালোকে পঢ়িব লাগিব গতিকে ইয়াত সকলোখিনি দিয়া হৈছে তোমালোকে ভিডিঅ' পষ্ট কৰি লিখি ল'ব পাৰিবা মই সেইকাৰণে আটাইকেইটা পঢ়ি দি দিয়া নাই তোমালোকৰ যদি প্ৰয়োজন হয় তেতিয়াহ'লে তোমালোকে পি ডি এফ লৈ ল'বা কমেণ্ট কৰিলে মই পি ডি এফ হ'ল লিংক দিম তাৰপিছত জুন মাহত তোমালোকে যিবিলাক পঢ়িব লাগিব ইয়াত আটাইখিনি কথা সুন্দৰকৈ ব্যাখ্যা কৰি দিছে তোমালোকে ইয়াৰ পৰা চাই ল'ব পাৰিবা জুন মাহৰ কাৰণে এইখিনি তাৰপিছত জুন মাহৰ পিছত জুলাই মাহ আছে জুলাই মাহৰ কাৰণে এইখিনি প্ৰয়োজন জুলাই মাহত ছামাৰ ভেকেচন থাকিব এতিয়া ছামাৰ ভেকেশ্যন কি কি কৰিব লাগিব ষ্টুডেণ্টসকলে টিচাৰসকলে কিদৰে সহায় কৰিব আটাইবিলাক ইয়াত লিখি দিয়া হৈছে ধুনীয়াকৈ আলোচনা কৰি ল'ব বা ছাৰসকলে তোমালোকৰ লগত আলোচনা কৰিব গৰম গৰম বন্ধৰ কাৰণে তাৰপিছত আগষ্ট মাহত তোমালোকে যিখিনি পঢ়িব লাগিব গৰম বন্ধ খোলা হোৱাৰ পিছত সেইখিনি ইয়াত দিয়া আছে তোমালোকে ধুনীয়াকৈ পঢ়ি ল'বা ভিডিঅ'টো পষ্ট কৰি লিখি ল'ব পাৰিবা জুম কৰি ল'ব পাৰিবা এতিয়া ইয়াত অলপ ডাঙৰ সৰু হৈ আছে এনেকৈ তোমালোকে জুম কৰি ল'ব পাৰিবা কোনো প্ৰব্লেম নাই তোমালোকে লিখি যাবা তাৰপিছত ছেপ্টেম্বৰ মাহ ইয়াত আছে ছেপ্টেম্বৰ মাহত তোমালোকে কিমানখিনি পঢ়িব লাগিব সেই আটাইখিনি ইয়াত দিয়া হৈছে তোমালোকে সেই ছেপ্টেম্বৰ মাহৰ যিখিনি বস্তু পঢ়িব লাগে তোমালোকে সেইখিনি চাই লৈ তোমালোকে পঢ়িবা ইয়াৰ পৰা তোমালোকৰ আহিব তোমালোকৰ পৰীক্ষাত কোনো ধৰণৰ প্ৰব্লেম নহয় কোনো চিলেবাছৰ টেনশ্যন কৰিব নালাগে তোমালোকে এই মতে পঢ়ি যাবা তাৰপিছত অক্টোবৰ মাহ আছে অক্টোবৰ মাহত কি কি বন্ধ আছে কোনকেইটা ৱৰ্কিং ডে' আছে কেনেকৈ তোমালোকে কি কৰিব লাগিব এই আটাইখিনি ইয়াত দি দিয়া হৈছে তোমালোকে ভালকৈ চাই লৈ পঢ়িবা অক্টোবৰ মাহ গ'ল তাৰপিছত আছে নৱেম্বৰ মাহ নৱেম্বৰ মাহত ল'ৰা ছোৱালীয়ে নৱম দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে কি কি কৰিব সেইখিনি ইয়াত দিয়া হৈ আছে তোমালোকে আটাইকেইটা চেপ্তাৰৰ চিলেবাছটো এক্সট্ৰা এক্সট্ৰা লিখি লৈ তোমালোকে সেইমতে পঢ়িবা তেতিয়াহ'লে তোমালোকৰ বহুত ভাল হ'ব ভাল ফলাফল আশা কৰিব পাৰিবা তোমালোক সকলোৱে ভালকৈ পঢ়িবা তাৰপিছত এই যে অক্টোবৰ মাহ গুচি গ'ল নৱেম্বৰ মাহ গুচি গ'ল এতিয়া ডিচেম্বৰ মাহ আছে ডিচেম্বৰ মাহত তোমালোকে কি কি পঢ়িবা ভিডিঅ' পজ কৰা আৰু লিখি লোৱা কোন ছাবজেক্টটোৰ এগেইনষ্টত কি পঢ়িবা আটাইকেইটা ছাবজেক্ট ইয়াত দিয়া হৈ আছে তোমালোকে খালী পঢ়ি যোৱা কোনো ধৰণৰ প্ৰব্লেম নাই তাৰপিছত জানুৱাৰী মাহত তোমালোকে কি কি পঢ়িব লাগিব সেইখিনি ইয়াত দি দিয়া হৈছে ক্লাছ টেনৰ কাৰণে ক্লাছ নাইনৰ কাৰণে বেছিভাগ ক্ষেত্ৰত মানে কথা হৈছে ৰিভিজনেই আছে টেনৰ কাৰণে ইয়াৰ আগলৈকে তোমালোকে চিলেবাছ পঢ়িহে কৰিব লাগিব তাৰপিছত পুনৰ আলোচনা বা ৰিভিজন কৰিব লাগিব তাৰপিছত ফেব্ৰুৱাৰী মাহ আহি গ'ল ফেব্ৰুৱাৰী মাহতো যিসকল ছাত্ৰ ছাত্ৰী আছে ফেব্ৰুৱাৰী মাহত বিশেষকৈ মানে মেট্ৰিক ফাইনেল পৰীক্ষা আৰম্ভ হৈ যায় ফেব্ৰুৱাৰী মাহৰ শেষৰ ফালে নৱম শ্ৰেণীৰ কিছুমান ডিষ্ট্ৰিকত আৰম্ভ হৈ যায় কিছুমান ডিষ্ট্ৰিকত নহয় কিন্তু জানুৱাৰীলৈকে তুমি চিলেবাছ বাকী ৰাখিব নোৱাৰা তেতিয়া কেৱল ৰিজ ৰিভিজন কৰি থাকিলেহে তোমাৰ ফলাফল ভাল হ'ব আৰু যদি পঢ়িবলৈ বাকী থাকে তেতিয়া তুমি আশানুৰূপ ফলাফল প্ৰদৰ্শন কৰিব নোৱাৰিবা তাৰপিছত সেইবিলাক পৰীক্ষা ৰিজাল্ট এইবিলাকৰ ওপৰত তোমালোকৰ বিভিন্ন কামবিলাক দিয়া হৈছে টিচাৰসকলে এই কামবিলাক কৰিব তোমালোকক কৈ দিয়া হ'ব সেইমতে তোমালোকে ভালকৈ পঢ়িবা আৰু এনেকৈ তোমালোকে একাডেমিক কেলেণ্ডাৰ মতে পঢ়ি গৈ থাকিবা তোমালোকৰ বহুত লাভ হ'ব আৰু পৰীক্ষাৰ কোন পৰীক্ষাত কি থাকিব চিলেবাছৰ কোনো সমস্যা নহয় গতিকে ধন্যবাদ থাকিল আকৌ ভিডিঅ'ত লগ